বহুতৰে প্ৰশ্ন ফেসবুকত ভিডিও বনালে কিমানত কিমান পয়সা পায় কিমান ভিউজ আহিলে কিমান পয়সা পায় আসলে ভিউজ আহিলে পয়সা পায় এই কথাটো একেবেলে নহুৱাও নহয় একেবেলে সত্যও নহয় ভিউজৰ এগেইনষ্টত আমাক পয়সা নিদিয়ে সেই ভিউয়ারজনে আহি যেতিয়া ভিডিওটো চাব আপোনাৰ আৰু সেই ভিউয়ারজনে চাই থাকোতে যেটো বিজ্ঞাপন চলিব সেই বিজ্ঞাপনটোৰ পৰা আহে আমাৰ পয়সা আহে ক্রিয়েটৰৰ সকলৰ কাৰণে ফেসবুকত আপুনি এটা ভিডিও 3 মিনিটৰ ওপৰৰ দিলে সাপোজ 10 মিনিট দিলে বা 5 মিনিট দিলে দিয়াৰ পিছত তাৰ সেই ভিডিওটোৰ তাত মানে ভিডিওটোৰ তাত আপোনাৰ যিবোৰ বিজ্ঞাপন লাগিব ভিডিঅ'টো ক্লিক কৰিলে আপোনালোকে বিজ্ঞাপন কিছুমান দেখে চলে কিছুমান স্কিপেবল আৰু কিছুমান নন স্কিপেবল স্কিপ কৰিব নোৱাৰি গোটেইটো চাব লাগিব আৰু সেই বিজ্ঞাপনটোৰ পৰাই ক্ৰিয়েটৰসকলক পইচা দিয়ে আৰু কিমান দিয়ে এই কথাটো মই ক'বলৈ গৈ আছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক আৰু ইয়াতে দুটা ভাগ আছে যদি আপোনাৰ 3 মিনিটৰ ওপৰৰ হয় ভিডিঅ'টো তাত বিজ্ঞাপন লাগিলে আপোনালোকে গম পালে আৰু যদি বোলে ভিডিঅ'টো আপোনাৰ 10 মিনিটৰ ছাপোজ হৈ গ'ল 10 মিনিটৰ ভিডিঅ'টোত মাজতো বিজ্ঞাপন লাগে আকৌ আপোনালোকে দেখিছে নিশ্চয় ভিডিঅ'টো চলি গৈ থাকোঁতে মাজতো বিজ্ঞাপন কিছুমান লাগে এইটো মিড ৰোল এড বুলি মানে ইউটিউবত তেনেকৈ কয় ফেচবুকতো তেনেকুৱা মাজত বিজ্ঞাপন লগাব পাৰি মেনুৱেলি লগাব পাৰি আৰু সেইটো কেনেকৈ লগাই মই এদিন আপোনালোকক দেখাম কিন্তু কথাটো কৈছোঁ এতিয়া যে আপুনি কিমান ভিউজত কিমান টকা পাব অৰ্থাৎ ভিউজ আহিলেহে ভিডিঅ' প্লে হ'ব ভিডিঅ' প্লে হ'লেহে বিজ্ঞাপন চলিব আৰু বিজ্ঞাপন চলিলেহে আপোনালৈ পইচা আহিব অৰ্থাৎ ক্ৰিয়েটৰজনলৈ পইচা আহিব এতিয়া এটা কথা চাব আমাৰ ভিডিঅ'বোৰ বিভিন্ন টপিকৰ ওপৰত হয় কিন্তু এটা কথা চলে যে এইটো সত্য কথা আপুনি আৰ্নিং ৰিলেটেড যদি ভিডিঅ' বনায় মানি আৰ্নিং ৰিলেটেড কেনেকৈ অনলাইন আৰ্নিং কৰিব পাৰি ইয়াৰ ওপৰত যদি ভিডিঅ' বনায় তেনেকুৱা ধৰণৰ টেকনিকেল ভিডিঅ'বোৰৰ আৰ পি এমটো বেছি অৰ্থাৎ আপুনি যে বিজ্ঞাপন যে চলিলে সেই বিজ্ঞাপনটোৰ ৰেটটো বেছি বেছি দামী হয় গতিকে সেই বস্তুটো কিহৰ ওপৰত নিৰ্ভৰ কৰে গম পায়নে যেতিয়া আপুনি ভিডিঅ'টোৰ টপিক নিৰ্বাচন কৰিব এতিয়া মই ভিডিঅ'টোত যিখিনি কথা কৈ আছোঁ ইয়াৰ মাজত যিখিনি ৱৰ্ড সোমাই আছে এই মই যে ক'লোঁ অনলাইন আৰ্নিং এই ৱৰ্ডটো চিষ্টেমে বিচাৰি উলিয়াই আৰু চিষ্টেমে বিচাৰি উলিয়াই ইয়াত কি এড লগাব লাগিব কিমান দামী বিজ্ঞাপন দিব লাগিব এই বস্তুটো নিৰূপণ কৰে ফেচবুক এটা টেকনিকেল টীমে যিটো অট'মেটিকেলি আহে যিটো এলগৰিদম বুলি কোৱা হয় ফেচবুক এলগৰিদমে সেইটো বিচাৰি উলিয়াই আৰু তেওঁলোকে তাত ছেট কৰে যে কোনটো কিমান দামী বিজ্ঞাপন দিব লাগিব এইটো টেকনিকেলৰ ওপৰত কোৱা কথা সেইটো এটা কি ৱৰ্ড বুলি ক'ব পাৰি আৰু এটা কথাত আপোনালোকে মন কৰিব যিটো ভিডিঅ' আপোনালোকে আপলোড দিলে তাৰ যিটো ভিডিঅ' টাইটেল এই টাইটেলটো আমি ৰিজনেল লেংগুৱেজতটো লিখোৱেই আপোনালোকে চিন্তা কৰিব যে ৰিজনেল লেংগুৱেজত লিখাৰ উপৰিও মানে অসমীয়াত ছাপোজ আমাৰ ৰিজনেল লেংগুৱেজ এতিয়া অসমীয়াত লিখাৰ উপৰিও আপুনি ইংৰাজী ৱৰ্ড দুটা এটা লিখিবলৈ যত্ন কৰিব পাৰিলেতো গোটেই বাক্যটোৱে লিখিবলৈ যত্ন কৰিব তেতিয়া কি হয় সহজে ফেচবুক অথৰিটিয়েতো বিচাৰি উলিয়াই যে এই ভিডিঅ'টোত আমি কিমান দামী বিজ্ঞাপন লগাব পাৰিম ছাপোজ তেনেকুৱা ধৰণৰ কিবা এটা আপুনি ভাল টপিক ল'লে ভাল কীৱৰ্ড ল'লে সেই কীৱৰ্ডটোৰ ৰেটটো আৰ পি এমটো বেছি আৰু আৰ পি এমটো বেছি যেতিয়া হ'ব সেই ভিডিঅ' টাইটেলটো লিখাৰ কাৰণে আপোনাৰ ভিডিঅ'টোত এটা ভাল ৰেট থকা আৰ পি এম ভাল আৰ পি এম থকা এটা বিজ্ঞাপন লগাই দিব আৰু সেই বিজ্ঞাপনটো লগালে আপোনাৰ ৰেভিনিউটো বাঢ়ি যাব আপোনাৰ ইনকম ভাল হ'ব আৰু এটা কথা থাম্বনেইল থাম্বনেইলৰ ওপৰতো কথা আছে থাম্বনেইলৰ ওপৰতো আপুনি এনেকুৱা ধৰণৰ ৱৰ্ড যদি ব্যৱহাৰ কৰিব পাৰে যিকেইটা ৱৰ্ডে দৰ্শকক আকৰ্ষণ কৰিব বেছিকৈ ক্লিক হ'ব মই থাম্বনেইলৰ ওপৰত বেলেগ বেলেগ কথা আপোনালোকৰ আগত কৈ থাকোঁ গতিকে থাম্বনেইলখনো আকৰ্ষণীয় হোৱা প্ৰয়োজন কাৰণ থাম্বনেইলখন খুব যদি আকৰ্ষণীয় হয় তেতিয়াহে ৰাইজে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে বিজ্ঞাপন চলিব বিজ্ঞাপন চলাৰ লগে লগে আপোনাৰ ওচৰলৈ পইচা আহিব এতিয়া আপোনালোকে ভাবিছে এই কথাটো খোল খোৱা নাই যে কিমান ভিউজত কিমান টকা আহে এইটো সম্পূৰ্ণ মোৰ অভিজ্ঞতা ফালৰ পৰা মই কৈ আছোঁ কথাখিনি কাৰোৰ পৰা ধাৰ কৰি কোৱা নাই মই মোৰ অভিজ্ঞতাৰ ফালৰ পৰা মই ফেচবুকত আপোনালোকক ক'ম যে আপোনালোকে মিনিমাম 25,000 ভিউজ 25,000 ভিউজ যদি আপোনাৰ এটা ভিডিঅ'ত আহে আপুনি $1 অৰ্থাৎ ডলাৰটো উঠা নমা হৈ থাকে ভাৰতীয় মানিটোৰ লগত $1 যদি আপুনি ইনকম কৰে ভাৰতীয় হেৰিয়াত আপুনি 80 টকাৰ পৰা 82 টকা পৰ্যন্ত পাব পাৰে $1 এগেইনষ্টত আপোনালোকে যদি সেই ভিডিঅ'টোত এনেকুৱা ধৰণৰ শব্দ ব্যৱহাৰ কৰে কীৱৰ্ড ব্যৱহাৰ কৰে যাৰ আৰ পি এম বেছি
তেতিয়া 25,000ৰ ঠাইত হয়তো আপোনালোকে 15, 16 বা 20,000তো আপুনি এটা ভাল RPM পাব পাৰে। অর্থাৎ 20,000 ভিউজতো আপুনি $1 পাব পাৰে। মই যে কলো কিওয়ার্ডৰ কথা, কিওয়ার্ডটোৰ ওপৰত নিৰ্ভৰ কৰিব কি বিজ্ঞাপন তাত লগাইছে। দামি বিজ্ঞাপন লগালে আপুনি 20,000 টকা, 20,000 ভিউজতো আপুনি $1 ইনকাম কৰিব পাৰিব। আৰু যদি কিওয়ার্ড দুৰ্বল হয় আপুনি 25,000 ধৰি দিয়ক, 25,000ত আপুনি ইনকাম কৰিব পাৰিব $1। গতিকে আপুনি ক'ব নোৱাৰে যে কোনটো ভিডিঅ'ত কিমান ভিউজ আহিলে কিমান আৰ্নিং হ'ব। যদি কিওয়ার্ড দুৰ্বল হয় তেতিয়া আপোনাৰ 25,000ত $1 বুলি আপুনি আনুমানিক ধৰিব পাৰে। আৰু যদি কিওয়ার্ড যদি ষ্ট্ৰং হয় তেনেহলে আপুনি 15-20,000ৰ ভিতৰতো $1 আহিব পাৰে। সেইটো কিওয়ার্ডটো ষ্ট্ৰং হ'ব, ভাল দামী বিজ্ঞাপন লগাব। কথাখিনি বুজি পাইছে নিশ্চয়। গতিকে আপোনালোকে চিন্তা কৰিব যে ফেসবুকত ভিউজ খুব সহজে আনিব পাৰি, কাৰণ শ্বেয়াৰ হয় ইয়াত। গতিকে ফেসবুকৰ ভিডিঅ'বোৰ শ্বেয়াৰ হোৱাৰ কাৰণে ভিউজ বেছিকৈ আহে। গতিকে 10,000-5,000 ভিউজ আহিয়ে যায় দিলে, অকণমান ভালকৈ ভিডিঅ'টো বনালে। আৰু এই ফেসবুকৰ ভিডিঅ' কেনেকৈ ভাইৰেল কৰিব লাগে মই আপোনালোকক টিপছ দি থৈছোঁ। বিশেষকৈ লাইভত মই আহোঁ আজিকালি ফেসবুকত, আপোনালোকে নিশা 8টা বজাৰ ওচৰে পাজৰে চালে পাব। তাত কিছুমান মই টিপছ এণ্ড ট্ৰিক্ছ কৈ থাকোঁ যে ফেসবুকৰ ভিডিঅ'ত মানুহক কেনেকৈ এংগেজমেণ্টটো বঢ়াব লাগে, সেইবোৰ আপোনালোকে চাব মই যিবোৰ লাইভ আহোঁ ফেসবুকত। এতিয়া হৈছে কি, গতিকে এটা কথা আপোনালোকে জানি থওক, আনুমানিক গড় হিচাপত 25,000 ভিউজত আপুনি $1 পাব। এইটো এটা আনুমানিক গড় হিচাপ, ইয়াতকৈ কমতো আপুনি পাব $1, কিন্তু 25,000ত আপুনি মিনিমাম $1 পাব লাগে। ঠিক আছে দিয়ক, আজি আপোনালোকক জনালোঁ যে ফেসবুকত কিমান ভিউজত কিমান টকা পায়। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ, অন্য এটা দিনত অন্য এটা ভিডিঅ' লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ। আজিলৈ ধন্যবাদ।